Welcome to my channel. This is your AA. আৰু আজি আমি কলৈ গৈ আছো কি কৰিবলৈ গৈ আছো আপোনাকে ভিডিওটো হেকলৈকে চাই থাকিলে গম পাব। উপস্থিত হৈছো যে কাকৈৰাজগড় বৃহত্তৰ অঞ্চলৰ যে জিয়াটো ভুগি আছিল ৰাইজে তাতে এখন ব্ৰিজ বনাই আছে আপোনালোকক কিছুমান দৃশ্য আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু আপোনালোকক ক'বলৈ পাই সুখী হৈছোঁ যে এই ব্ৰিজখন হয়তো নতুন বছৰৰ আৰম্ভণিতে শুভাৰম্ভ কৰিব উপস্থিত হৈছোঁ লগৰজনৰ ওচৰলৈ এইজন হ'ল বিতুপন গগৈ আৰু আজি আমাৰ লক্ষ্যস্থানলৈ এইজনে লৈ যাব বলক আমি গৈ থাকোঁ আহি আহি আমি উপস্থিত হৈছোঁ শনিবৰীয়া বজাৰ সাপ্তাহিক বজাৰ হয় এইটো আপোনালোকে অলপ চাব পাৰে এইফালে আৰু এই সহযোগীসকল আহি আছে মোৰ পাছফালে জনাজাত কেনেকৈনো ই ভূত বাংলালৈ ৰূপান্তৰিত হ'ল কি ইয়াৰ ৰহস্য তেওঁ কৈ দিব প্ৰকৃততে এই বাংলোটোৰ প্ৰকৃততে ভূত বাংলা হয় নে নহয় সেই সম্পৰ্কে কোনো ধৰণৰ মত নাই যদি স্থানীয় লোকসকলে এটা অন্ধবিশ্বাস হওক বা কুবিশ্বাস বসবতী হৈ এই যে প্ৰাচীন বাংলাটো ইয়াত ভূত বাস কৰে বুলি মানে বিশ্বাস কৰে প্ৰকৃততে এই বাংলাটো নিৰ্মাণ কৰা হৈছিল এই চিনাতলীয়া চাহ বাগিচাৰ পৰিচালকৰ এটা বাসগৃহ হিচাপে কিন্তু দুই তিনি বছৰ থকাৰ পিছত পৰিচালক হয়তো কোনো কাৰণত পৰিচালকজন বা এই বাংলাটোৰ পৰা বাহিৰ গুচি যাবলগীয়া হ'ল তাৰ পাছৰ পৰা এই বাংলাটো পৰিত্যক্ত অৱস্থাত আছে এতিয়ালৈকে আৰু সেইকাৰণে হয়তো কোনো ধৰণৰ লোক ইয়াত বাস নকৰে বাবে ইয়াৰ স্থানীয় যিসকল চাহ জনগোষ্ঠীৰ লোক বা আমাৰ যিসকল স্থানীয় সকলো লোকে ইয়াত বিশ্বাস কৰে যে ইয়াত কোনো ধৰণৰ অদৃশ্য আত্মাই বিশ্বাস মানে বাস কৰে আৰু অদৃশ্য আত্মাই বাস কৰে আৰু সাধাৰণ জনসাধাৰণ যি আহে তাকে ইয়াক ভয় খুৱাই বুলি এটা বিশ্বাস প্ৰচলিত হৈ আছে মানে এইটো আগৰে পৰা প্ৰচলিত হৈ আছে যে ইয়াত ভূত আছে বুলি মানুহখিনি আঁতৰি যোৱাৰ পিছৰ পৰা ৰাইজৰ মনত এটা অন্ধবিশ্বাসে ঠিক আছে ৰাইজ আপোনালোকে ইয়াৰ ভিতৰৰ কিছুমান দৃশ্য আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আৰু আপোনালোকে উপভোগ কৰি যাব এইটো প্ৰকৃততে কি সঠিকভাৱে ক'ব নোৱাৰি যদি ইয়াৰ মানে তলেদি আপোনাৰ পানী অহা যোৱা এটা টানেল বনাইছিলে বুলি স্থানীয় লোকসকলে ভাবে
একমাত্র এটা সুরঙ্গ বুলিয়ে কব পারি আর সুরঙ্গ সদৃশ প্রায় ষাটি সত্তর বছর প্রায় এশ বছর বলিয়ে কব পারি যে বাংলাটো বনাইছিলে এই বাংলাটোর এটা বর্তমান একো পরিচালনা করা হওয়া নাই কারণ এটা ধরি খুঁড়ি যাবলে ধরি খুঁড়ি গিয়ে আছে আর এই বাংলাটো এটা বহু আপুরুগীয় এনেকা ধরনের আমি কত হয়তো দেখা নাই। যেহেতু আমাক এই ভূত বাংলাটোত ভিতরলে সোমাবলে নিষেধ করেছে সেই কারণে আমি ইয়াত যিজন আছে চকীদার রক্ষণাবেক্ষণ করবলে যিজনক দায়িত্ব দিতেছে তেওঁৰ আমি কিছু কথা ইয়ার বিষয়ে জানিবলে চেষ্টা করি। আর উক্ত ভূত বাংলাটোর রক্ষণাবেক্ষণের দায়িত্বত আমার এইজন আছে আর ইয়ার বিষয়ে আমার স্থানীয় লোক এইজন সচেতন ব্যক্তি বিতুপন গগৈ তেওঁৰ বিষয়ে কৈ দিব। প্রকৃততে আমি অলপ আগতে কলোয়ে যে বাংলাটো বনোৱা বা এই ঘরটো বনোৱা বহু বছর হয়েছে প্রায় 80 বছর উপর হয়েছে। কিছুদিন আগলৈকে ইয়াৰ চোৱা চিতাৰ দায়িত্ব দিয়া নাছিলে যদিও বৰ্তমান সময়ত কিছুদিনৰ আগতে এক দুৰ্ঘটনা সংঘটিত হৈ গৈছে যে ওপৰ চৰ্টৰ পৰা এটা লৰা উঠি পিনে মাটিত ভূপতিত হৈছিলে। সেইকাৰণে বৰ্তমান সময়ত বাগান পৰিচালনা সমিতিয়ে ইয়াৰ চোৱা চিতাৰ কাৰণে তিনিজনকৈ ব্যক্তিক নিয়োগ কৰিছে। তেওঁলোকৰ মাজৰে এজন এগৰাকী তেওঁৰ মতে এই বাংলাটো মানে বহুত বিচৰণ কৰে বোলে ৰাতিয়ে কোনো হয়তো অহা যোৱা কৰোঁতে দেখা পায়। চোৱাৰ কাৰণে ধন্যবাদ আৰু অনাগত দিনত কেনে ধৰণৰ আৰু ভিডিঅ' লাগে আপোনালোকে মোক কমেণ্ট বক্সত জনাব।